Ezahar, Ezahar, Ezahar. Prismit, Prismit, Prismit. Ezaharor Doom, Prismit or Prokup. Dhuburit Asolote Hoise Ki. Hobbikhek Komazi. Ezon Dhuburi Zilar Khomaskollan Bibhagor Bharprapto Bikhoya Khurjo Borua. Aru Eo Sikitsok Hussein Rezaul Korim. Rezaul Korimor Potniu Khomaskollan Bibhagor Supervisor Hisape Kormoroto. Jua Bohudin Dhori. চিকিৎসক গৰাকীৰ পত্নী কষ্টলি লিংগিত অভব্য আচৰণেৰে এক প্ৰকাৰ নিৰ্যাতন চলাই আহিছে এইজন বিষয়া সূৰ্য বৰুৱাই এয়া চিকিৎসক স্বামীৰ অভিযোগ সেই নিৰ্যাতনৰ বাবে এওঁ বিষয়া গৰাকীৰ ঘৰলৈ গৈ দিলে সকিয়নি সূৰ্য বৰুৱাৰ অভিযোগ প্ৰাণে মৰাৰ চেষ্টা কৰিছিল এওঁক দাখিল কৰিলে এজাহাৰ বিষয়া গৰাকীৰ অভিযোগ চিকিৎসক গৰাকীৰ পত্নীয়ে দায়িত্ব পালন নকৰে মই তো অফিচৰ পৰা আহি পেলাই মই এনেই ৰেষ্ট লৈ আছিলোঁ শুই আছোঁ তেনেকুৱাতে মানে দৰ্জাখনত খুব জোৰেৰে মানে নক কৰিছে সেইটো মানে ভদ্ৰ মানুহে তেনেকৈ নকৰে তাৰপিছত মই দৰ্জা খুলি দেখোঁ যে আমাৰ বিভাগৰে ছুপাৰভাইজাৰৰ হাজবেণ্ড এজন আহিছে আহি পেলাই মানে মোক অপদস্থ কৰিছে মাৰাৰ ভাবুকি দিছে মাৰিবলৈ হাতো দাঙিছে মানে আৰু খুব অসভ্য ব্যৱহাৰ কৰিছে কৰি মেলি পেলাই তেওঁ গুচি গৈছে কি নাম তেখেতৰ ৰজিফা চুলতানা তেখেতৰ হাজবেণ্ডৰ নামটো মই নাজানো আৰু আপুনি কেছ দিছে নেকি এতিয়া হয় হয় মই এফ আই আৰ লজ কৰিছোঁ কালি ৰাতিয়ে ডি চি ছাৰ আৰু এ ডি চি ছ'চিয়েল ৱেলফেয়াৰ ছাৰৰ অনুমতি লৈ পেলাই মই ৰাতিয়ে এফ আই আৰ লজ কৰিছোঁ ৰজিফা চুলতানাৰ হাজবেণ্ডে আপোনাৰ ঘৰত আহি পেলাই মানে আপোনাক ভয় ভাবো কিবা শাৰীৰিকভাৱে অপলস্থ কৰাৰ পিছফালে কাৰণটো কি মানে কিবা নহয় চাওক তেখেতৰ ৱাইফে কোনো ধৰণৰ চাকৰিত মনেই নাই চাকৰি নকৰি আৰু প্ৰতিটো ক্ষেত্ৰতে তাৰমানে হাজবেণ্ডে ইণ্টাৰফেয়াৰ কৰে আমাৰ অফিচৰ কিবা ৰিপৰ্ট লাগে ৰিপৰ্ট নকৰে একো নকৰে আৰু আপোনাৰ আয়ুষ্মান ভাৰতৰ যিটো কাম কৰি আছে সেইটোতো আমাৰ গুগল শ্বীটত তেওঁৰ কোনো ধৰণৰ একোৱেই নাই ফ'কাছেই নাই যাৰ কাৰণে আমাৰ এ ডি চি ছ'চিয়েল ৱেলফেয়াৰ ছাৰে ৱাৰী ছাৰে আপোনাৰ চৌকচ কৰিছে চৌকচ কৰাৰ পিছতে তাৰমানে তেওঁ আহি পেলাই মোক ভাবুকি প্ৰদান কৰিছে ইপিনে সমগ্র ঘটনাটোৰ বাবে সূৰ্য বৰুৱাক দোষী কৰি অভিযোগ চিকিৎসক গৰাকীৰ পত্নীক বেয়া ব্যৱহাৰ কৰে সূৰ্য বৰুৱাই আগমনী থানাত চিকিৎসক পত্নীয়ে দাখিল কৰিছে এজাহাৰ কিন্তু কোনো ব্যৱস্থা গ্ৰহণ নকৰে আৰক্ষীয়ে নিজকে চালফা বুলি ধমক দিয়ে সূৰ্য বৰুৱাই সি নিজকে অনবৰত নিজকে আলফাৰ মানুহ বুলি পৰিচয় দিয়ে যি আলফা হয় চাৰেণ্ডাৰ হৈ চালফা হৈ এতিয়া হেৰি হৈছে চাকৰি কৰি আছে মোক ধুবুৰীৰ পৰা কোনে কোনে খেদিব কোনেও খেদিব নোৱাৰে আজি 20 বছৰ ধৰি সূৰ্য বৰুৱাই ইয়াতে কি কৰে ধুবুৰীত প্ৰতি 3 বছৰৰ মূৰত অফিচাৰৰ ট্ৰান্সফাৰ হৈ থাকে ৰেগুলাৰ যিটো অফিচিয়েল গাইডলাইন কিন্তু এই যোৱা 2001ৰ পৰা এতিয়ালৈকে 7বাৰৰ পৰা 8বাৰ সি ট্ৰান্সফাৰ হৈছে প্ৰতিবাৰ সি ষ্টে কৰি লৈ আহে আৰু ইয়াৰ ওপৰৰ মহলত পইচা পাতি দি কেনে কণ্টিনিউ তাৰ যিটো কৰাপশ্যনৰ দুৰ্নীতি ৰাজ সেইটো কণ্টিনিউৱাছ চলাই আছে তথ্য ডিপাৰ্টমেণ্টেলি বহুত তথ্য আছে ৱাইফে আপোনাক হেল্প কৰিব যেতিয়া ডিপাৰ্টমেণ্টেল ইনকোৱাৰী হ'ব গম পাব আৰু মেইন কথা হ'ল এই ৰিচেণ্টলি এটা হেৰি হ'ল ৰিক্ৰুটমেণ্টৰ এটা হেৰি হৈছে তাতে আৰু প্ৰতিটো ICDSৰ এজন দালাল ৰাজ ই পুহিছে সূৰ্য বৰুৱা সূৰ্য বৰুৱাই বদমাইছ দুৰ্নীতিৰ একদম চেৰা পেলাই গৈছে ই ধৰ্মশালাত আছে আমাৰ তাৰ হেৰি দালালটোৰ নাম হৈছে কি হবিবুৰ ৰহমান ই ডিউৰিং ইণ্টাৰভিউত অফিচত সোমাই পিনে মিছবিহেভ কৰি মোৰ ৱাইফক মাৰিব গৈছে মোৰ ৱাইফে জাষ্ট খালি এটা বস্তু সুধিছে যে তুমি কোন তুমি অফিচৰ মানুহ নহয় লগালগ তাক একদম জানে মৰা ভাবুকি তাৰ এগেইনষ্টত আপুনি চাওক কমপ্লেইন দিয়া আছে ডি চি মহোদয়কো দিয়া আছে এটা কপি DSW কোনো একশ্যন লোৱা নাই থানাত ফোন কৰি সূৰ্য বৰুৱাই কৈছে এইটো মোৰ মানুহ হয় আপুনি এৰি দিয়ক কোনো একশ্যন হোৱা নাই এতিয়ালৈকে কোনো একশ্যন হোৱা নাই হয় কালি সন্ধিয়াত মই তাত যোৱাটো এইটো খাটাং মই গৈছোঁ খালি জাষ্ট তাক খুদৰাই দিব গৈছোঁ যে অফিচত মহিলা মানুহ এজন কাম কৰিলে বহুত প্ৰব্লেমৰ সন্মুখীন হয় তাক ইণ্টেনশ্যনেলি টাৰ্গেট কৰি চৌকচৰ ওপৰত চৌকচ দি থাকে ট্ৰান্সফাৰ হয় ট্ৰান্সফাৰটো মই কৈ আছোঁ সেইটো এটা আলাদা ষ্টৰী তৰুণ মিত্ৰ এই চাওক কৰাপশ্যনৰ এগেইনষ্টত ইনকোৱাৰী হৈছে ক্লিন চিট দি থৈছে যে তাই একো নহয় মোৰ ৱাইফৰ যিটো হেৰি আছিলে চাকৰিটো কণ্ট্ৰেকচুৱেল আছিলে আগত তাৰপিছত ৰেগুলাৰ হোৱাৰ পিছত চাকৰি চেলাৰিটো যদি ৰেগুলাৰ হৈ গ'ল হোৱাৰ পিছত মানে আগত যিটো হেৰি বিল বনোৱাৰ যিটো ক্ৰাইটেৰিয়া আছিল 3 মাহৰ মূৰে মূৰে সেইটোৰ এগেইনষ্টত 10,000-15,000 তৰুণ মিত্ৰই বিচাৰিছে তৰুণ মিত্ৰ সূৰ্য বৰুৱাৰ ছেম ইউনিট কালেকশ্যন পাৰ্টি সেইটো কমপ্লেইন কৰাৰ কাৰণে লগালগ উইদিন 1 মান্থৰ ভিতৰত
সজীব পারবে মো ওয়াইফর ট্রান্সফার ট্রান্সফার অর্ডার গোয়ালপাড়া লগালো এসব তারপর মানে এই যুঁজি যুঁজি বস্তুটো হেৰি করার পিছত স্টে হয়ে এতিয়া হেৰি ধর্মশালার ICDS প্রজেক্ট কিন্তু কথা এই নহয় সূর্য বড়া এই বিগত 10 বছর ধরে আপনি চাক প্রতিটা ডিপার্টমেন্টের গাইডলাইন থাকে যদি তার পার্সোনাল ইন্টারেস্ট না থাকে ধুবরীত 20 বছর ধরে কি করে অলরেডি জাস্টিস সোশ্যাল জাস্টিস এম্পাওয়ারমেন্ট একটা হেৰিও দি দিছো মানে একটা কমপ্লেইনও করেছো তার এগেনস্ট আর ধুবরীত বহুত কিন্তু হোম যাবর হোম চলি আছে মেন্টেল হোম এইবর ফান্ডখিনি কেতিয়াও রিলিজ নকরে গমে নাপায় এনেক বহুত দুর্নীতির মাস্টার হয় সূর্য বড়া আর সব পয়সা দিয়ে পেলে ম্যানেজ করে ইয়ার পছতে বিষয়টুক সংবাদমেল সমাজ কল্যাণ বিভাগের মহিলা কর্মচারী বিষয়ার পিছপিনে বিভাগের ব্যানার সম্পূর্ণরূপে বিষয়াগীক নির্দোষী সজোয়ার চেষ্টা সাংবাদিকে যেতিয়া ওলোটায় প্রশ্ন করিলে মুখর মাত হেরাল কিন্তু নির্যাতনের অভিযোগ তোলা মহিলাগৰাকীৰ স্বামী রান এলানি অভিযোগ 20 বছরতকৈ অধিক কাল ধুবুরীত চাকরি করে আছে সূর্য বড়ুয়ায় দুর্নীতির মহানায়ক তেও উপরের বিষয়ারে আছে মিটির আলী সেই আশীর্বাদতে কোনেও লরসর করব নোক সমগ্র বিষয়টুক মুখ খুলিছে জয়ন্ত মল্ল বড়ুয়ায় কলে ব্যবস্থা লওয়া হব এতিয়া পৃথকে পৃথকে দাখিল হয়েছে এজাহার দোষী কোন নির্যাতনের অভিযোগ সচানে চিকিৎসকগৰাকীর অভিযোগ কিমান সত্য সেই কথা পোহরলৈ আহিব আরক্ষীর তদন্তত কিন্তু চিকিৎসক পত্নী আর সমাজ কল্যাণের বিষয়ার এই যুঁজখনক লৈ ব্যাপক চর্চা চলিছে ধুবুরীত ধুবুরীর আমিনুর আহমেদ টাইম 8